2015 চনত স্থাপিত হোৱা ফিজিঅ' কেয়াৰ ক্লিনিকে অঞ্চলটোৰ স্বাস্থ্যখণ্ডত এক বিশেষ অৱদান আগবঢ়াই আহিছে। অত্যাধুনিক সা সৰঞ্জামেৰে গঠিত উক্ত ক্লিনিকটোত অভিজ্ঞ ফিজিঅ'থেৰাপিষ্টসকলৰ দ্বাৰা চিকিৎসা সেৱা প্ৰদান কৰা হয়। বিভিন্ন অস্থি সম্বন্ধীয় আৰু খেলা ধূলাজনিত আঘাতৰ সমাধান, বিভিন্ন স্নায়ুজনিত সমস্যাৰ সমাধান, বিভিন্ন বৰ্ধিত বয়স সম্বন্ধীয় সমস্যাৰ সমাধান, শিশুৰ জন্মগত ভিন্ন সমস্যাৰ সমাধান এই ক্লিনিকত উপলব্ধ। উই ফিজিঅ' কেয়াৰ ক্লিনিক দ্য হিলিং হেণ্ডছ প্ৰমোট মুভমেণ্ট ফৰ হেলথ এণ্ড ফিট ফৰ দ্য ফিউচাৰ।